ইতিমধ্যে আমার টাইমলাইন অনুসৰি স্কুলৰ এন্ট্রি মার্কস এন্ট্রি সকলোখিনি কাম সম্পন্ন হৈ গৈছে আৰু ডিষ্ট্ৰিক্ট লেভেল কমিটি তেওঁলোকেও আমাৰ টাইমলাইনৰ অনুপাতে তেওঁলোকে কামখিনিও সম্পূৰ্ণ কৰিছে কিন্তু আমি তাৰ পিছত আমাৰ সেই কামৰ সেই ঘটনাটো হৈ যোৱাৰ পিছত আকৌ আমি পুনৰবাৰ তেওঁলোকক আগ্ৰহ চাবলৈ কাৰণে প্ৰিস্কুটিনি কৰিবলৈ কাৰণে দিয়া হৈছে আৰু সেই অনুপাতে আমাৰ সকলো জিলাৰ যিখিনি ডিষ্ট্ৰিক্ট লেভেল স্কুটিনি কমিটি আছে তেওঁলোকে সেই কামখিনি বৰ্তমান কামটো চলাই আছে গতিকে কিছু সংবাদ মাধ্যমত কালি দেখা গৈছে যে সেবাৰ কাম স্থগিত বুলি জনাইছে এনেকৈ মাধ্যমত প্ৰচাৰ হৈছে গতিকে সেইটো কথা সঁচা নহয় আৰু আমাৰ কামখিনি সুন্দৰভাৱে আগবাঢ়ি আছে আৰু সেইটো স্কুটিনি হৈছে সেইটো আমি সকলোকে তেওঁলোকক যিখিনি আমি ডেটা দিব লাগে সেই ডেটাৰ অনুপাতে তেওঁলোকে স্কুটিনিবিলাকৰ কামবিলাক চেক কৰি আছে কাৰণ তেওঁলোকক কিছুমান ৰিষ্ট্ৰিকশ্যন দিয়া হৈছে যাতে সেইবিলাকতকৈ বেছি হ'ব নালাগে তাতকৈ কম হ'লেও তেওঁলোকে জাষ্টিফাই কৰিব লাগে গতিকে ডিষ্ট্ৰিক্ট লেভেল কমিটি তেওঁলোকক অথৰাইজ কৰা হৈছে চেয়াৰমেন আৰু কেইবাজনো সদস্য আছে যিটো